আছে নকল সোণৰ ৰমৰমীয়া পেহা আৰু এবাৰ আৰক্ষীৰ জালত পৰিছে এটা নকল সোণৰ ব্যৱসায়ীৰ নাম হৈছে ফৰিদুল হাতেলুতে দিশপুৰ আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে নকল সোণৰ ব্যৱসায়ী ফৰিদুলক এমটো চলাইছোঁ এই খবৰ টাইমিটৰ দৰ্শকসকলক দিশপুৰ আৰক্ষীৰ জালত পৰিছে নকল সোণৰ চক্ৰ দিশপুৰ মানৱেন্দ্ৰ কমপ্লেক্সৰ সমীপৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ফৰিদুল ইছলামক নকল সোণৰ ব্যৱসায়ী ফৰিদুল ইছলাম লক্ষীমপুৰ নাওবৈচাৰ পৰা নকল সোণ বিক্ৰীৰ বাবে আহিছিল গুৱাহাটীলৈ আজিজুৰ ৰহমান আৰু সাজান শেখ নামৰ দুজন লোকক বিক্ৰী কৰিব বিচাৰিছিল নকল সোণখিনি বিক্ৰীৰ যুঁজা কৰোঁতেই দিশপুৰ আৰক্ষীয়ে হাতে লুটে গ্ৰেপ্তাৰ কৰে ফৰিদুলক চল্লিশ হাজাৰ টকা আৰু দুটা মোবাইল ফোনৰ বিনিময়ত নকল সোণখিনি বিক্ৰীৰ বাবে যুঁজা কৰিছিল ফৰিদুলে ইপিনে আনজন অভিযুক্ত বাদশাহ বৰ্তমানেও পলাতক হৈ আছে জনাইছো এই মুহূৰ্তত টাইমিটৰ দৰ্শকসকলক এইবাৰ দিশপুৰ আৰক্ষীৰ জালত পৰিছে নকল সোণৰ ব্যৱসায়ী এইটো ফৰিদুল ফৰিদুল ইছলাম নামৰ নকল সোণৰ ব্যৱসায়ীটোক হাতে লুটে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে দিশপুৰ আৰক্ষীয়ে আৰু লক্ষীমপুৰৰ নাওবৈচাৰ পৰা নকল সোণখিনি লৈ আহিছিল গুৱাহাটীলৈ আৰু গুৱাহাটীত সেই নকল সোণখিনি বিক্ৰী কৰিব বিচাৰিছিল চল্লিশ হাজাৰ টকা আৰু দুটা মোবাইল ফোনৰ বিনিময়ত আৰু এই নকল সোণখিনি বিক্ৰীৰ বাবে যুঁজা চলাই থাকোঁতেই আৰক্ষীয়ে হাতে লুটে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে নকল সোণৰ ব্যৱসায়ী ফৰিদুল ইছলাম আৰু দিশপুৰ মানৱেন্দ্ৰ কমপ্লেক্সৰ সমীপৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ফৰিদুল ইছলামক অধিক তথ্যৰ বাবে সোধা পোছা অব্যাহত ৰাখিছে দিশপুৰ আৰক্ষীয়ে আজিজুৰ ৰহমান আৰু সাজন শেখ নামৰ গুৱাহাটীৰ দুজন লোকক এই নকল সোণখিনি বিক্ৰীৰ বাবে আহিছিল এইটো ফৰিদুল ইছলাম আৰু এক গোপন সূত্ৰ পম খেদি আৰক্ষীয়ে চলাইছিল অভিযান আৰু এই অভিযানতে মানৱেন্দ্ৰ কমপ্লেক্সৰ সমীপৰ পৰা ফৰিদুলক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে দিশপুৰ আৰক্ষীৰ দলটোৱে মানুহটো গৈ তেওঁ মোক ফোন কৰিছে এইটো শুনা আহা আহি কৈ আছে যে মোক আশী হাজাৰ টকা লৈ আহা এইটো গৈ মই আহিছোঁ ডুপ্লিকেট মাল এনেকৈ দি আৰু কি মানুহ ঠকাই খায় এইটো তাৰপৰা একমাহ হৈছে আৰু কি একমাহ হৈছে মই আহিছিলোঁ মোক দিছে শুনাটো আৰু কি মই ঘৰত গৈছোঁ যোৱাৰ পিছত তাৰপৰা মোৰ মইতো জানো যে এইটো ডুপ্লিকেট সোণাৰ পাছত লৈ গৈছোঁ মই দেখোঁ এটা ডুপ্লিকেট সোণা তাৰপৰা মোৰ দোষ মোৰ বন্ধুক কৈছোঁ এইটো মোক ঠকাইছে কল কৰি কৈছে যে তুমি তোমাৰ কাছে সোণা আছে নেকি এইটো কৈছে কয় যে হয় আছে এই ওই চোৰটো কৈছে আৰু কি কয় যে আছে কয় ঠিক আছে মই আশী হাজাৰ টকা দিম আৰু এটা আঠৰ হাজাৰ টকা মোবাইল দিম মোবাইল দিয়াৰ পিছতে তাৰপৰা তুমি মোক সোণাটো দি দিবা এইটো পাগলৰ এক্টিং কৰিছে আৰু কি ওই কথা ক'ব নোৱাৰে আৰু কি যেনেকৈ কয় যে মই কথা ক'ব নোৱাৰোঁ এনে এনে কৈ আছে আৰু কি কয় যে পইচা লাগে আৰু কি পাঁচ লাখ টকা বুলি লাগে তাত ওলাইছে দহজন মানুহ আছে আৰু কি তাৰ লগত ফোনটো ৰং নাম্বাৰত আছিল পিছত মই কৈছোঁ আৰু কি ৰং নাম্বাৰত আহিছে ফোনটো অহাৰ পিছতে মোক কৈ আছে যে এই যে এইটো একমাহ হৈ গৈছে আৰু কি কল কৰিছোঁ মোৰ চাতত ইমান কিমান কিমান আৰু কি দোষ পূৰা ফ্ৰেণ্ড হৈ গৈছে আৰু কি ফ্ৰেণ্ড হৈ গৈছে তাৰপৰা মই কৈছোঁ ওৱাই মোক কৈছে যে মোৰ লগত এক জিনিচ আছে মই কৈছোঁ যে কি জিনিচ কয় শুনা আছে কয় তাহ'লে দেখাতো এইখন কৈছোঁ
কাবার মই কইছো কোত পাইছা মক কইছে নদীত পাইছো মই এনে কই কই আছে আর কি মক ক্যামেরা করে পাঠাইছে মক আর কি হোনাটো পাঠাই দিছে মই কইছো এটা অরিজিনাল কই অরিজিনাল তুমি চেক করি লই যাবা এনে কইছে মই কইছো ঠিক আছে চেক করি মই লই যাম তারে পিছত মক অলপ দিছে আর কি অলপ দিছে মই চেক করিছো অরিজিনাল আছে তারে মই তো রাইতো তাইছো ইয়াতে আইখানি মক দিছে ফার্স্টত কইছিল যে 5 লাখ টাকা লাগে 5 লাখ টাকা আর এই যে দুটা মোবাইল লাগে এনে কইছে মই কইছো যে মোর লগত 40,000 টাকা আছে আর দুটা মোবাইল আছে এনে কইছে কই যে না হবে বলে এনে কইছে কই যে না হবো কইছে যে না হইলে তো নাই বাদ দে এনে কইছো মই তারপরে কয় লই যা লই যা লই যা কই ঠিক আছে মই যাম কালি যাম কালি টিকিট কাটি আর কি মই আইছো আহি দেখি মই লই গেছো কিছু তো ঘরত লই গেছো দেখো ওই হোনাটো আছে না মই চেক করিছো ডুপ্লিকেট কই আছে এনে কই আছে ডুপ্লিকেট মোর তো মাথা গরম হয়ে গেল তারপর তারপর ফের বাইরে গেছো ঘুম না লাগে তারপর পিছত কইছো কেনে ধরিম আর কি ওইটু কেনে ধরিব লাগে তারপর মোর বন্ধু লোকে কানেক্ট করে আর কি ধরিছো ওইটুকু